Halo. Duplikat mal lagi kalah rekor di sini. Asal baca saja nama support Fendi itu kan. Oh Fendi. Mana? Fendi ha. সুত্রে ভালে কেন কোনবাল ঘর লাইন মারবে গেছি না একো নাই কি নাম বাবা তোমার নাম তো কি তোমার নাম নরেন শর্মা পাঠক কলিতা এটা মানুষের টাইটেল কেন কা তিনটা থাকবো বাবা মো তিনটা দেউটা দেউটা কেটা তিনটা কেন কে দেউটা তিনটা হল তোমার আমি মা কেন কা দেউটা তিনটা হল কো তারপিছত দেউটা জানি হব পারি হ্যাঁ ফালতু বস্তু ই আচ্ছা হেৰি স্কুল যোৱা নাই তুমি পঢ়ি আছা কেমন পঢ়ি আছা সবে পাস করছি থাকি গেছে দে হব দে ভালেই হৈছে আচ্ছা তুমি কি কি পঢ়িব পাৰা বাবা মই সব পাৰো ইংৰাজী পাৰো অসমীয়া পাৰো হিন্দী পাৰো হয় নেকি বাক্য ৰচনা জানা কবিতা মাতবা জানা জানো দেখো কবিতা এটা মাতা কবিতা মাত কবিতা আবৃত্তি কৰবা জানো দেখো মাতচোন কবিতা মাত নমস্কাৰ এ আগতে দে আছে দে হ'ব দে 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 কি চাইছে মাতো কবিতা নমস্কাৰ মোৰ নাম নৰেন শৰ্মা পাঠক কলিতা কমে পাই গৈছে হ'ব দে হা মই হাম যাব আল্লাল নেহেৰু বৰা দিনতাৰ সাগৰ সাঁতুৰি আহি এতিয়া ব্ৰহ্মপুত্ৰ নদীয়ে পাৰবা নৰু আহিল বাবা এতিয়া ব্ৰহ্মপুত্ৰ নদীৰ পানী হৈছে কেনেকে পাৰবি বান পানী হৈছে আৰু মই হাম মই গান্ধীজীৰ দৰে হাম অহিংসা পথত্ৰণ অহিংসা পথৰে জগত জিনি হাতত একে ভক্তি হিচাপে ল'ম বাবা এইগুলা আৰ্মী পুলিচৰ কাম একেবাৰে জানি কিন্তু বেয়া বস্তুগুলা ল'ব নাপায় নহয় যেনেকে তেনেকে হে আৰু মই হাম কনকলতা মই হাম কনকলতা অসমখনক আৰু কৰিম ভংলা ফুটা অসমখন এনে ভংলা ফুটা হৈছে তুমি কৰবা দৰকাৰ নাই হে আৰু কৰিম যেখিনি সেইখিনি খাই থম নাপায় বাবা অসমখন হলে থাকবা লাগব নামটো থাকোঁতে নাম নহয় হৈছে নে হে এইগিলা তাৰকে নলবি দে বাবা দে আৰু আৰু হেৰি যা ফোন দি ভেম জানা দেউতা জোটা ফুলি মোৰ যদি মাৰিম গম পাবি দে সন্দি ভেঙাচোন সন্দি ভেঙা কি কি বাংবা জানা তুমি বতাকাৰে বা উল্টা উল্টি বাল্টি আৰু
পেটটো ঘূৰাই দিছি কিয়?
নৰেন শৰ্মা ফটাহ একেলগে হাতৰ চাপৰি ঘৰটো একেলগে।